আমি যোৱা বিছ মাৰ্চত মানে আমি এটা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ কটন বিশ্ববিদ্যালয়ৰ দিব্যাংগ ছাত্ৰ ছাত্ৰীয়ে ভুগি থকা যিখিনি সমস্যাক লৈ পেলাই আমাৰ সমস্যাখিনি আছিলে যে যিটো আমাৰ কলেজ হোষ্টেল ৰ'ড যিটো আমাৰ এল এন বি ৰ'ড এই ৰ'দ দুটা আমাৰ যথেষ্ট বিজি আমি কৈছিলোঁ যে আমাক এই ৰ'দ দুটা যদিও আমাক ৱাক ইনজন ঘোষণা কৰি দিব লাগে যদি ৱাক ইনজন ঘোষণা কৰি দিব নোৱাৰে তেতিয়াহ'লে আমাক যিখিনি ফুটপাথ আছে সেই ফুটপাথখিনিৰে যাতে আমাৰ দিব্যাংগ ছাত্ৰ ছাত্ৰীয়ে অহা যোৱা কৰিব পাৰে পাঠদানলৈ সেইখিনিৰ ব্যৱস্থা কৰি দিব লাগে ৰেলিং লগাই পেলাই সেই ফুটপাথটো আমাৰ বাবে এক্সেচিবল কৰি দিব লাগে আৰু নেক্সট কথা আছিলে আমাৰ স্পীড ব্ৰেকাৰ যিখিনি আছে যে প্ৰত্যেকটো হোষ্টেলৰ গেটত আমাক স্পীড ব্ৰেকাৰ লাগে কাৰণ আমাৰ বহুত বিবেকীন মানুহে বেলেগ ধৰণৰ বহুত স্পীডত গাড়ী চলায় তাৰ কাৰণে মানে আমাৰ ষ্টুডেণ্টে খুন্দা খাই পেলাই সৰু সুৰা এক্সিডেণ্টৰ নিচিনা ঘটনা সংঘটিত হৈছে মানে আৰু নেক্সট কৈছিলোঁ যে আমি আমাৰ যিটো গাৰ্লছ হোষ্টেল আছে সেই গাৰ্লছ হোষ্টেলৰ সন্মুখৰ ৰ'দটো যথেষ্ট বিজি ৰ'দ সেইকাৰণে সেই ক্লাছ সময়খিনি যিখিনি সময়ত আমাৰ ক্লাছ চলি থাকে ৱৰ্কিং আৱাৰ যিখিনি হয় সেইখিনিত মানে আমাক এই স্পীড লিমিটেশ্যনৰ ব্যৱস্থা এটা কৰি দিব লাগে যাতে গাড়ীখিনি এটা নিজৰ নিয়ন্ত্ৰণত চলায় আৰু তাৰ মানে সেই হোষ্টেলখনৰ গেটতো আমি স্পীড ব্ৰেকাৰৰ কাৰণে দাবী কৰিছিলোঁ কিন্তু আজিলৈকে আমাৰ একোৱেই সফল হোৱা নাই আৰু এই যিহেতু বিষয়কেইটা যথেষ্ট স্পৰ্শকাতৰ বিষয় আমাৰ ধৰি লওক লাইফৰ কথা আছে আমি ক্লাছ পাঠদানলৈ যাবই লাগিব আমি সেইকাৰণে মই আমি আজি আপোনালোকৰ মাধ্যমেৰে আমি সিদিনাখন আমি আজি আমি জনাব বিচাৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আৰু সমূহ সমূহ চৰকাৰী বিষয়াক যাতে আমাৰ এই সমস্যাখিনি অতি সোনকালে সমাধান কৰি দিয়াৰ ব্যৱস্থা কৰে নহ'লে আমাৰ যিহেতু জীৱন মৰণৰ কথা আছে সেয়েহে যদি আমাৰ অহা পোন্ধৰ বিছ তাৰিখৰ ভিতৰত আমাৰ এই সমস্যাখিনি সমাধান হোৱা আমি অলপো ৰাস্তা নেদেখোঁ তেতিয়াহ'লে আমি পুনৰবাৰ এটা আমৰণ আন্দোলন আন্দোলনৰ মানে কাৰ্যসূচী হাতত ল'বলৈ মানে বাধ্য হ'ম কলেজৰ কৰ্তৃপক্ষৰ ফালৰ পৰা আমাৰ তাৰমানে কি হৈছে যে কলেজৰ কৰ্তৃপক্ষ আমাৰ লগত একলক দিছে তেওঁলোকেও মেমৰি নাম পঠাইছে আমাৰ যথেষ্টখিনি এতিয়ালৈকে ডিপাৰ্টমেণ্টেল যিখিনি ৰিচিভ কপি হয় দিছোঁ কলেজেও দিছে জি এম চিক দিছে মুখ্যমন্ত্ৰীলৈকে দিছে আমিও দিছোঁ মুখ্যমন্ত্ৰীলৈকে কিন্তু তাৰপিছতো মানে আমাৰ সিদিনাখন আমাৰ যিটো প্ৰতিবাদী কাৰ্যসূচী তাত আমাৰ সন্মানীয় ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ ডাইৰেক্টৰ ছাৰ নিজে আহিছে তেওঁ ফৰৱাৰ্ডিং পঠাইছে গোটেই ইনফৰ্মেশ্যন আমাৰ হাতত মজুত আছে মানে কাগজে পাতি সকলোখিনি কৰি হৈ আছে কিন্তু আজিলৈকে কামখিনি প্ৰেক্টিকেলি হৈ উঠা নাই মাৰ্চত প্ৰটেষ্ট কৰিছিলোঁ প্ৰটেষ্টত আমাৰ গোটেইখিনি দাবী চৰকাৰলৈ আমি পঠাইছোঁ মেম'ৰিয়েল নামখন মেম'ৰিয়েল নামখন দিয়াৰ পিছত প্ৰত্যেকটো ডিপাৰ্টমেণ্টলৈ নিৰ্দেশ দিয়া হৈছে যে এইখিনি কাম কৰিব লাগে আমি গোটেইকেইটা ডিপাৰ্টমেণ্টত গৈছোঁ খবৰ লৈছোঁ কিন্তু আজিলৈকে জি এম চিৰ ফালৰ পৰাই হওক বা গুৱাহাটী ট্ৰেফিক পুলিচৰ ফালৰ পৰাই হওক বা জি এম চি কমিশ্যনাৰ বা গুৱাহাটীৰ পুলিচ কমিশ্যনাৰ যিখিনি দায়িত্ব দিছে সিহঁতি আজিলৈকে কি কৰা নাই আমাৰ তাত গোটেইখিনি কাফ ক'ৰ্ট কেনেকৈ পঠাইছে গোটেইখিনি আছে পাৰ্চনেল ডিজিবিলিটিছ যিখন কমিশ্যনাৰ আছে তেখেতেও পঠাইছে আনকি যিখন ৰাইচন বুলি এজন মানুহ আছে এডিচনেল চেক্ৰেটাৰী ডিপাৰ্টমেণ্ট অফ হাউচিং এণ্ড আৰ্বানত তেখেতেও নিৰ্দেশ পঠাইছে জি এম চি কমিশ্যনাৰ আৰু ডি চিকো পঠাইছে ইফালে আপোনাৰ পি ডব্লিউ ডি যি যিজন চিফ ইঞ্জিনিয়াৰ তেখেতলৈও পঠাইছে কিন্তু আজিলৈকে আমাৰ সেই কামখিনি হৈ উঠা নাই তো আমি চৰকাৰে এতিয়াই দাবী জনাওঁ গোটেই সোনকালে আমাৰ এইখিনি সমস্যা সমাধান কৰিব লাগে যোৱাকালি পৰহি দিনাও আমাৰ এজন ষ্টুডেণ্টে গাড়ীৰ লগত খুন্দা খাইছে সেই গাড়ীৰ মানুহজনে সেই ষ্টুডেণ্টজনক বহুত বেয়াকৈ কৈছে মানে বেয়া বেয়াকৈ গাড়ী শুনিব লগা হৈছে আমাৰ প্ৰাপ্যখিনিৰ কাৰণে আপোনালোকে চাব যিখিনি ফুটপাথ আছে মানে ড্ৰেইন বুলি ক'ব লাগে ফুটপাথ বুলি ক'ব নোৱাৰি কাষেদি ৰেলিঙৰ ব্যৱস্থা নাই আৰু সেই তেতিয়া যাবলৈ যে সুবিধা থাকিব তাত দোকানবোৰ দিছে কেনেকৈ যাম আমি ৰাস্তা দি গ'লে গাড়ীৰ এক্স লগত খুন্দা খাবলগীয়া হয় ফুটপাতেদি খোজকাঢ়িবলৈ দোকানবোৰ আছে দোকানবোৰ বেলেগ জেগাত চিফ কৰক আমাৰ যাতে যাবলৈ এটা সুবিধা লাগে আমাৰ মানে প্ৰটেকশ্যন লাগে পাচনিৰ ডিজিবিলিটিছ এক্টত আছে আমাৰ ট্ৰাঞ্চপৰ্টত আমাৰ প্ৰটেকশ্যন থাকিব লাগে লগতে ইউনিভাৰ্চিটি এখন মানে আমাৰ কাৰণে ফ্ৰী এক্সেচিবল থাকিব লাগে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ